হেল্ল' ফ্ৰেণ্ডছ, প্ৰিমিয়াৰ প্ৰ'ৰ এটা অন্যতম নতুন ক্লাছলৈ আপোনালোক সকলোকে স্বাগতম। আজি আকৌ এটা আমি বেলেগ বস্তু শিকিম, সেইটোৰ নাম হৈছে লিগেচি টাইটেল। এনেকৈ ক'লে আপোনালোকে বুজি নাপাব, গতিকে মই প্ৰেক্টিকেলি আপোনালোকক দেখাই দিম যে লিগেচি টাইটেল লেআউটটোৰ প্ৰয়োজন কি। চাব, আমি ছাপ'জ এডিট কৰিলে বৰ্তমান আমি বহুতে টেক্সট কেনেকৈ এড কৰোঁ, এই টেক্সট টুলটোত লওঁ, এইখিনিত প্ৰেছ কৰি দিওঁ, লগে লগ ইয়াতে টাইমলাইনত আপোনালোকে এটা লেয়াৰ দেখা পাই যায় গ্ৰাফিক্স বুলি। তাৰপিছত আমি ইয়াতে লিখোঁ TEXT, এনেকৈ লিখোঁ। লিখি পিনে এতিয়া ইয়াৰ ছেটিংছত আমি কি কৰিম, ইফেক্টছ কণ্ট্ৰলত যাম, যাই পিনে ইয়াৰ সামান্য আমি টেক্সট প্ৰপাৰ্টিজ খুলিম। ইয়াতে টেক্সটখিনি চেঞ্জ কৰিব পাৰিব, মিডিল কৰিব পাৰিব, আপুনি মিডিল মানে পেৰাগ্ৰাফটো চেঞ্জ কৰি ডাঙৰ সৰু কৰিব পাৰিব। আৰু ইয়াতে ফিল পাব, ষ্ট্ৰক পাব, শ্বেডো পাব, বেকগ্ৰাউণ্ড পাব। এইখিনি বস্তু আপোনালোকে ফ্ৰীভাৱে তাৰমানে ইউজ কৰিব পাৰিব, কিন্তু ইয়াতকৈ বেছি আপোনালোকে ইয়াতকৈ প্ৰপাৰ্টিজ নাপায়। গতিকে কি কৰিম, আমি সেইকাৰণে লিগেচি টাইটেলৰ প্ৰয়োজন। এইটো ডিলিট কৰি দিম এই লেআউটটো। এতিয়া লিগেচি টাইটেলৰ ভিতৰত আমি যাম। প্ৰথমতে কি কৰিব, আগতে যোনে 2018 প্ৰিমিয়াৰ প্ৰ'টো তলত ইউজ কৰি আছে, ইয়াতে লিগেচি টাইটেলটো পাই যাব। যোনে ওপৰত ইউজ কৰিছে, মই 2021 ইউজ কৰিছোঁ, গতিকে ইয়াতে আপোনালোকে দেখা পাব, ফাইলত যাব, নিউত যাব, এই লিগেচি টাইটেল বুলি ইয়াত এটা অপশ্যন পাব, ইয়াতে প্ৰেছ কৰি দিব আৰু ইয়াতে আহিব টাইটেল 1 বুলি, টাইটেল 01, আৰু ইয়াতে লিখি পেলাই যি নাম লেখাই আপোনালোকে অ'কে কৰি দিব। তাৰপিছত আপোনালোকৰ এনেকৈ লেআউট এখন অ'পেন হৈ যাব লিগেচি টাইটেলৰ। গতিকে এইটো বস্তুৰ কিবা প্ৰয়োজন মই দেখাই দিছোঁ। এইখিনি অকণমান বহলা কৰি লৈছোঁ। তাৰপিছত আপোনালোকে দেখাওকে ইয়াতে দেখিছে বহুত ধৰণৰ টেক্সটৰ ডিজাইন আছে। ইয়াতে টুল বাৰ আছে বহুতখিনি, প্ৰত্যেকটো বস্তু মই দেখাই দিছোঁ পাৰাখিনি আপোনালোকক, যাতে এটা ভিডিঅ'তে আপোনালোকে গম পায় লিগেচি টাইটেল মানে কি। ইয়াতে চাব, এইটো মুভ টুল মানে চিলেক্টিভ টুল, আৰু ইয়াতে টাইটেল আছে। ইয়াতে লিখাৰ কাৰণে কি কৰিম, ইয়াতে এবাৰ প্ৰেছ কৰি দিম আৰু মই লিখিম ইয়াতে টাইটেল, লিখি দিলোঁ। এইটো ডাবল ক্লিক কৰি দিওঁ। এতিয়া আমি ইয়াত টেক্সটটো প্ৰথম চেঞ্জ কৰি ল'ম, এইখিনিত অকণমান বোল্ড কৰি লওঁ, টেক্সটটো চেঞ্জ কৰিছোঁ। ইয়াতে আমি চাইজটো ডাঙৰ সৰু কৰি দিছোঁ, এইটো চাব পাৰে, আৰু টাইটেলটো মিডিলত আনিছোঁ। এতিয়া চাব, ইয়াৰ পৰাও আপোনালোকে বহুতখিনি ইফেক্ট দিব পাৰে, কিন্তু মই আপোনালোকক দেখাম মেইন বস্তু ইয়াতে কি কি প্ৰয়োজন। আপোনালোকে ইয়াতে চাইজত যাব, চাইডত যাই পিনে ইয়াতে বহুতখিনি প্ৰপাৰ্টি দেখিব। মই ক্লজ কৰি গোটেইখিনি আপোনালোকক প্ৰায় দেখাই দিম আজি। ইয়াতে চাব, প্ৰথম আমি ট্ৰেন্সফৰ্মত গৈছোঁ। ট্ৰেন্সফৰ্মত যাই পিনে আপোনালোকে দেখা পাব অপেচিটি। অপেচিটি মিনছ কি হৈছে, যে এইটোৰ ভিজিবিলিটিটো কিমান, আপোনালোকে যিমানখিনি ৰাখিব খোজে ৰাখিব পাৰে। এক্সপজিশ্যন, এইটো আপোনালোকে এক্সপজিশ্যনত এনেকৈ মুভমেণ্ট কৰিব পাৰে, গম পালে। ৱাই মিনছ ৱাই পজিশ্যনত এনেকৈ আপোনালোকে মুভমেণ্ট কৰিব পাৰে। ৱাইড মিনছ বহল, টেক্সটটো আপোনালোকে বহল কিমান কৰিব খোজে, ক্ষীণ কিমান কৰিব খোজে, ৱাইডটোত কৰিব পাৰিব, এনেকৈ পথালিকৈ কৰিব পাৰিব। আৰু যদি থিয়ত হাইটটো আপোনালোকে এডিট কৰিব খোজে মেনুৱেলি, এনেকৈ আপোনালোকে এৰেঞ্জ কৰিব পাৰে। আৰু ৰটেশ্যনত আপোনালোকে এনেকৈ এইটোৰ ভেলুটো এক্সচেঞ্জ কৰিব পাৰে, আপোনালোকে যেনেকৈ ৰাখে আপোনালোকৰ প্ৰয়োজন। ট্ৰেন্সফৰ্মখিনি গ'ল, এইখিনি বস্তু গম পালোঁ আমি। তাৰপিছত ইয়াতে দেখা পাইছে প্ৰপাৰ্টিজ। এতিয়া প্ৰপাৰ্টিছত আমি সদায় টেক্সটৰ ডিজাইন চেঞ্জ কৰিব পাৰিম। ইয়াতে আপোনালোকে ফন্টছ এটা ধৰি লওক, মই এইটো ফন্টছ দিছোঁ, দি পিনে এইটো চিলেক্ট কৰোঁ হেলভেটিকা, দি পিনে ইয়াতে এইটো চিলেক্ট কৰি পিনে আপোনালোকে ইয়াৰ বোল্ড কিবা কিবি বহুতখিনি ফেমিলিখিনি আহিব, ইয়াতে চেঞ্জ কৰিব পাৰিব। তাৰপিছত চাব, এতিয়া ফন্ট চাইজটো আপোনালোকে ইয়াৰ পৰা মুভমেণ্ট কৰি এৰেঞ্জ কৰিব পাৰিব, দেখা পাইছে। এতিয়া আপোনালোকে ফন্ট মানে চাইজটো ইয়াৰ পৰা মেনুৱেলি এডিট কৰিব পাৰিব। এছপেক্ট, আপোনালোকে এইটো গোটেইকেইটা সদায় কিবা এটা বস্তু শিকাৰ কাৰণে আপোনালোকে নিজে জানিব লাগিব। তাৰপিছত লিডিংটো এই টেক্সটটোত কামত নিদিয়ে, গতিকে কাৰ্নিং, আপোনালোকে কাৰ্নিংটো কৰিলে এনেকৈ কিমান মাজত গেপ ৰাখিব, এইটো বস্তু মেটাৰ কৰে। তাৰপিছত ট্ৰেকিংটো সেই চেম একে, ট্ৰেকিংটোত সমানভাৱে বহল হৈ যায় দুয়োটা ফালে টেক্সটবিলাক। তাৰপিছত এনেকৈ গোটেইখিনি আপোনালোকে চাব। এতিয়া ডাইৰেক্ট মই আহিছোঁ
ফিল মিনছ হৈছে কালাৰ কালাৰৰ অপশ্যনত আপোনালোকে দেখা পাৰে সলিড কালাৰত যদি আমি চিক কৰোঁ ৰেড চিলেক্ট কৰি ৰেড আহিব যি কালাৰ চিলেক্ট কৰোঁ তাত আহিব ইয়াতে এটা বহুত অপশ্যন পাব এইবাৰ সলিড কালাৰত ইয়াতে দেখা পাব এইখিনিত যদি দিয়ে লিনিয়াৰ গ্ৰেডিয়েণ্ট ৰেডিয়েল গ্ৰেডিয়েণ্ট 4 কালাৰ গ্ৰেডিয়েণ্ট বেবেল এনেকৈ বহুতখিনি পাব মই লিনিয়াৰ গ্ৰেডিয়েণ্টটো কৰি দেখাই দিছোঁ লিনিয়াৰ গ্ৰেডিয়েণ্ট চিলেক্ট কৰিছোঁ কৰি পিনে ইয়াতে দুটা অপশ্যন আহিছে মই এটা ডাবল ক্লিক কৰিছোঁ য়েলো কৰি দিছোঁ আৰু এটা মই কৰি দিছোঁ অৰেঞ্জি টাইপ অকণমান লগে লগে আপোনালোকে দেখা পাব টেক্সটৰ কালাৰটো চেঞ্জ হৈ যাব এইটো বস্তু গম পালে আৰু ইয়াতে আপোনালোকে এংগুলবিলাক ডিফাৰেণ্টভাৱে চেঞ্জ কৰিব পাৰিব গম পাইছে এতিয়া তাৰপিছত শাৰ্পেন আপোনালোকে যদি শাৰ্প কৰিব পাৰে খোজে সেইটো বস্তু গ্ৰেডিয়েণ্টটো শাৰ্প কৰিব পাৰিব এইখিনি বস্তুৰ প্ৰয়োজন নাই আৰু শ্বেডো দিব খুজিলে আপোনালোকে এনেকৈ শ্বেডৰ প্ৰপাৰ্টিছত যায় অন কৰি এইটো 100% কৰি যিমানখিনি এংগুলত ৰাখিব খোজে সিমানখিনি এংগুলত এনেকৈ ডিষ্টেঞ্চ কৰি ৰাখিব খোজে এই বস্তুটো শিকাৰ কাৰণে তাৰমানে যদি মই ডিটেইলছত আপোনালোকে শিকাব যাওঁ তেতিয়াহ'লে প্ৰায় 1.5 ঘণ্টা 2 ঘণ্টামান টাইম লাগিব প্ৰত্যেকটো বস্তু জনাৰ কাৰণে কিন্তু মই থুলমূলভাৱে আপোনালোকক কিয় শিকাই দিছোঁ যে যদি আপোনালোকৰ ফটোশ্বপৰ অকণো নলেজ নাথাকে তেতিয়াহ'লে এইটো বস্তু মোৰ মতে নুখুলাই ভাল লেগেচি টাইটেলটো কাৰণ ইয়াতে বহুতখিনি টেক্সটৰ প্ৰপাৰ্টিজ টেক্সটৰ কাৰ্নিং লিডিং এইবিলাক বস্তু বহুত জনাৰ প্ৰয়োজন আৰু কিবা এটা বস্তু নাজানিলে আপোনালোকে কনফিউজ হ'ব পাৰে গতিকে আপোনালোকে ইয়াৰ তলত কিছুমান টেক্সট আছে আপোনালোকে ইয়াৰ মতেও আপোনালোকে মানে দি চাই এনেকৈ ইয়াৰ মতেও ডিজাইনবিলাক দিব পাৰে এইটো মানে ইজি হোৱাৰ কাৰণে ইয়াতে তলত দি থৈছে আপোনালোকে এনেকৈ দিব পাৰে ধৰি লওক এনেকৈ টাইটেল মই ইয়ালৈ ৰাখি পিনে ইয়াতে গতিকে সেইটোৱে বস্তুটো আৰু এতিয়া যেন শ্বেপ যদি ক্ৰিয়েট কৰিব খোজে তলত আপোনালোকে ইয়াতে শ্বেপ টুল পাব বহুতখিনি পাই পিনে ইয়াতে এটা শ্বেপ এনেকৈ দি দিব আৰু এইটো বস্তু যদি আপোনালোকে কালাৰটো চেঞ্জ কৰিব খোজে তেতিয়াহ'লে কি কৰিব এনেকৈ কালাৰ চেঞ্জ কৰিব পাৰে গতিকে বস্তুটো এনেকুৱাই লিনিয়াৰ গ্ৰেডিয়েণ্টত মই এইটো দিলোঁ দি পিনে আপোনালোকৰ এংগলটো যেনেকৈ ৰাখে এনেকৈ ৰাখিব পাৰে মই এইটো বস্তুৱে ক'ব বিচাৰিছোঁ যে আপোনালোকৰ লিগেচি টাইটেল মানে কি থুলমূলকৈ মই এটা মানে আভাস দিছোঁ আপোনালোকক মানে এইটোৰ বস্তুৰ লং হ'ব যিহেতু সেইটো বস্তু একদম ছেপাৰেটলি প্ৰিমিয়াৰ প্ৰ' কোৰ্চটো হোৱাৰ পিছত মই স্পেচিয়েলি এইটোৰ ওপৰত এটা নতুন ক্লাছ কৰি দিম যাতে আপোনালোকে গোটেইখিনি বস্তু গম পায় আৰু এটা কথা তাৰে মাজত এইটো বস্তু শিকাৰ আগতে ফটোশ্বপত আপোনালোকে গ্ৰাফিক্স ডিজাইনিঙৰ অলপ ক্লাছ শিকিব লাগিব নহ'লে আপোনালোকে টেক্সটৰ কি ডিজাইন ফেমিলি কি ফন্টছ ডিজাইন কি কাৰ্নিং কি লিডিং কি স্পেচ কি এইবিলাক বস্তু কিমান ডাঙৰকৈ ফন্টছ ৰাখিব শ্বেপবিলাক কিমান ডাঙৰকৈ ৰাখিব এইখিনি বস্তু বহুত প্ৰয়োজন গতিকে এইখিনিয়ে আছিল লিগেচি টাইটেল গতিকে যদি আপোনালোকে লিগেচি টাইটেল মানে বুজি পোৱা নাছিল আগতে জনা নাছিল তেতিয়াহ'লে কিবা এটা মোৰ ভিডিঅ'টো চাই গম পাইছে আচলতে এইটোৰ মিনিং কি গতিকে এইটোৰ দ্বাৰা আপোনালোকে ভেৰাইটিজ টেক্সটত ডিজাইন উঠাব পাৰিব চেঞ্জ কৰিব পাৰিব এইখিনিয়ে আছিল গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব আজিলৈ এইখিনিয়ে থেংক ইউ